নমস্কাৰ সকলোকে মোৰ চেনেল দা এছ ডট কে ৱৰ্ল্ডলৈ স্বাগতম জনাইছোঁ আপোনালোক ভালে আছেনে মোৰ ভালেই আজি চিকেন বিৰিয়ানীৰ ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ আশা কৰিছোঁ মোৰ ৰেচিপি ভিডিঅ'টো চাই আপোনালোকে ভাল পাব আৰু যদি ভাল লাগে নিশ্চয় মোক ভিডিঅ'টোত লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো দবাই দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে তেনেহ'লে বলক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো এফালে বিৰিয়ানীৰ কাৰণে লৈছোঁ আধা কেজি ব্ৰইলাৰ মাংস ইয়াত অলপ দিছোঁ নেমু নেমু চেপি দিছোঁ নিমখ লগা হ'লে আৰু দিম এতিয়া ইয়াত দিছোঁ এফালে দিছোঁ হালধি এফালে দিছোঁ কাশ্মীৰী পাউডাৰ এফালে দিছোঁ জিৰা পাউডাৰ আৰু এফালে দিছোঁ ধনিয়া পাউডাৰ আৰু এফালে দিছোঁ বিৰিয়ানী মছলা আৰু দিম এক চামুচ দৈ আৰু দিম অলপমান সৰিয়হৰ তেল এতিয়া এইখিনি মেৰিনেট কৰি আধা ঘণ্টাৰ কাৰণে ৰাখি থ'ম এইখিনি মেৰিনেট কৰি এতিয়া আধা ঘণ্টাৰ কাৰণে ৰাখি দিম এইফালে চাউলখিনিৰ কাৰণে পানী গৰম দিছোঁ এতিয়া ইয়াতে দিম এয়া নৰসিংহ পাত অলপমান ডালচেনি আৰু এই তিনিটা ইলাচি অলপ দিম নিমখ এতিয়া পানীখিনি উতলিবলৈ দিম এইফালে চাউলখিনি ধুই থৈছিলোঁ পানীখিনি প্ৰায় গৰম হৈছে এতিয়া চাউলখিনি ইয়াত দি দিম চাউলখিনি 75% মানহে সিজাম ইয়াত 70% বা 70% মান সিজাম এইফালে চাউলখিনি দি হৈ গ'ল চাউলখিনি যেতিয়া 70% সিজিব তেতিয়া কাঢ়ি থ'ম পানীখিনিৰ পৰা উঠাই থ'ম এতিয়া এইখিনি সিজিবলৈ দিওঁ এইফালে চাউলটো উতলি হৈ গ'ল চব এয়া আৰু অলপ সিজিব বাকী আছে এতিয়া চাউলখিনি পানীখিনিৰ পৰা উঠাই পিনে থৈ দিম এইখিনি ধুনীয়াকৈ নমাই দিলোঁ পানীখিনিৰ পৰা আৰু নমাই পেলাই যাতে গৰম ভাতটো থাকিলে বেছিকৈ সিজি যাব সেইটো কাৰণে ইয়াত ওপৰত অলপ ঠাণ্ডা পানী দি দিলোঁ এতিয়া পানীখিনি ইয়াৰ পৰা যাব দিছোঁ পানী তেল কেৰাহীখন গৰম হ'লত ইয়াত অলপ দিছোঁ ৰিফাইণ্ড তেল তেলখিনিত এতিয়া মই তিনিটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি পেলাই ফ্ৰাই কৰি ল'ম এইফালে পিঁয়াজখিনি দি দিছোঁ পিঁয়াজখিনি ৰঙা হোৱালৈকে ভাজিম এইফালে পিঁয়াজখিনি ভজা হৈ গ'ল পিঁয়াজখিনি এতিয়া মই কাঢ়ি থ'ম এতিয়া ইয়াতে অলপ মিঠাতেলে দি দিম কাৰণ ৰিফাইণ্ড তেলত বনালে সোৱাদটো ইমান ভাল নাপাওঁ মই সেইটো কাৰণে অলপ মিঠাতেল দিছোঁ এতিয়া ইয়াত আলুকেইপিচ ফ্ৰাই কৰি ল'ম অলপমান নিমখ দি দিম আলুকেইপিচ ধুনীয়াকৈ ফ্ৰাই কৰি লওঁ এইফালে আলু ভাজা তেলখিনিতে আৰু অলপ মিঠাতেল দি ল'লোঁ তেলখিনি গৰম হ'লত ইয়াত দিছোঁ পাঁচফোৰণ
Kita lihat di sini, kayak gue juga.
দিম অলপ বিরিয়ানি মশলা। আর দিম অলপমান ঘি। এতে পদুনাটো লাগিছিল, পদুনাটো নাপালোঁ দিব কাৰণে। এইখিনি এতিয়া গেছত দি দিম আকৌ। গেছটো জ্বলাই পেলাই কিন্তু ইয়াতে বহাই দিলোঁ খালি গেছটো। ভলিউমটো সৰু কৰি ল'ম গেছটো। সৰুতকৈ অকণমান বেছি কৰিম এয়া। এতিয়া ইয়াতে দিম ঢাকনিখন। এতিয়া আৰু 10 মিনিটমানৰ কাৰণে এনেকৈ ৰাখি দিম। এইফালে চাওঁ চব তৈয়াৰী ৰেডি হ'ল। বহুত ধুনীয়া আহিছে। এতিয়া গেছটো অফ কৰি দি প্লেটিং কৰিছোঁ। এইফালে বিৰিয়ানী ৰেডি হৈ গ'ল, মোৰ ডিনাৰৰ প্লেট ৰেডি হৈ গ'ল। ইফালে ঘৰতে থকা কম বস্তু দি বনোৱা বিৰিয়ানী হয়। আপোনালোকে ঘৰত ট্ৰাই কৰি চাবচোন, নিশ্চয় ভাল পাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ থাকিল। আজিলৈ আহিছোঁ, গুড নাইট। এইফালে হাজবেণ্ডৰ ৰিভিউ লওঁ কেনেকুৱা আছে।